रेडी नमस्कार मैं रिंकू बराय आपनलोगक स्वागतम जनाइछो आमार चेनेल दास एंटरटेनमेन्टले आपनलोगेते गम पाइछे सरस्वती पूजा माने सुंदरी प्रतियोगिता आहक आमार केमेरा पर्सन बिश्वक ए दुखाबोले चेष्टा करिम आमार सारिफालर परिबेखटु जत आपनलोगे देखिबोले पाइछे विभिन्न विद्यालय महाविद्यालयर युवक युवतीसकल सुंदर सुंदरीसकल आहि विद्यालयत उपस्थित होइछे आहकसुन आमि तेलोगर मनर कथा किछुमान जानिबोले चेष्टा करू बर्तमान आमि एतियालेके कोनो एजन सुंदरीक अकलरे रही थका देखा नायकिया किंतु एजन देखिछु आमार कलियाबरे एजन यूट्यूबर आमार फाले आहि आछे एतिया आमि तेओ किछु मनर कथा जानिबो कारणे चेष्टा करिम दादा आपनक स्वागतम जनाइछु दादा आपनर नाम तो मोर नाम तो राजू दास आजि आपुनि अकलरे जे हय कारण मोर लगर किता आजि बर्तमान पूजा सते व्यस्त हय কি আপনাক নিনলে লগত নাই মোৰ তেওঁলোকৰ এটা প্লেন হৈছিলে প্লেনটো অলপ অসুবিধাৰ কাৰণে আজি স্থগিত ৰখা হ'ল কি কাৰণত এইটো বিষয়ে জানিব হ'লে আপুনি মোৰ লগত ফ্লেশবেকত যাব লাগিব তেন্তে আপুনি কাম এটা কৰক মোক গাইডে বলক হেই শ্বৰ্ট ফিল্মত হ'বলৈ গাইড যায় নেকি তেন্তে ক'ত যাব লাগিব আপুনি শ্বৰ্ট ফিল্মত মোৰ লগত খালি মাথাটো ওপৰলৈ কৰিলেই হ'ল এডিটৰে নিজে নিব ঠিক আছে বলক দুবছৰ বা সৰস্বতী দুবছৰ ধৰি বেক লাগি আছে আৰু এটা বেক লগাই মোক হেট্ৰিক কৰাই নিদিবা অৱশ্যে তোমাকনো দুখ দি কি লাভ কিতাপটো মই পঢ়িবও লাগিব দেখিছা কিতাপ যি নতুন কিনি আনিছিলোঁ গোন্ধ এতিয়া নতুনেই হৈ আছে এতিয়াও যদি গগনদাৰ কণত ঘূৰাই দিওঁ গগনদাই এতিয়াও লৈয়ে ল'ব বাৰু যি নহওক কাইলৈ যিহেতু পূজা আজিলৈ তোমাক এৰিছোঁ দিয়া গা ধুমগৈ আহিছোঁ যেতিয়া গাটো ধুৱে লওঁ উফ ইমান ঠাণ্ডা মানুহবোৰে যে কেনেকৈ গা নোধোৱাকৈ থাকে মই হ'লে নোৱাৰোঁ দেই আইঔ ঠাণ্ডা এই সৰস্বতী পূজাটো কাইলৈ আজি ধোৱাও ধোৱা কাইলৈ ধোৱাও ধোৱা আজি হাত ভৰিকেইটাকে ধোৱাও দে চলা এইসোপা টেপৰে পানী নে ফ্ৰিজৰ পানী চলি যাব আৰু ঐ নিজে প্লেন বনাই এতিয়া মানুহটো নাইকিয়া হ'ল তাকে এইটো ক'ত বা কি কৰি আছে জানে আহি গ'লো ৰ বা আজি কি হ'ল ডাইলগ শেষ হোৱাৰ লগে লগে মেইন হৈ এণ্ট্ৰি যে বাকী কাইলৈ এতিয়া কি কৰিম বুলি ভাবিছো কি কৰিম আৰু দেৱীক পূজা বা তই আৰু দেৱীক পূজা ঐ ই সৰস্বতী দেৱীৰ কথা কোৱা নাই নিজৰ দেৱীৰ কথা কৈছে বা ঐ ৰদে ইনছে মিলিয়ে মোৰ দেৱীৰ কথা কৈ আকৌ নিজৰহে ফোন আহিল ক'ত আছা খালি তেল ভৰাব লাগিব তই কিন্তু মোৰ গাইড ঠিক আছে 50 টকা আছো আৰু কিবা কিবি কৰি আছে চুতা এইবিলাক শুনিব নটা কোৱা আমাক মনে মনে থাকিবলৈ কয় এ বাদ দে ইয়াৰ কথা কাইলৈ এতিয়া কওঁ ফাৰ্ষ্ট ক'ত যাবি হাতবৰ গাৰ্লছ হাতবৰ গাৰ্লছ যায়হি তোক গেটৰ ভিতৰত সোমাব দিব লাগিব নহয় বেলেগ ক বেলেগ বেলেগ কিন্তু ক'তো যাব নোৱাৰা অ শিশু বিদ্যাপীঠ শিশু বিদ্যাপীঠ হ'ব নিজৰজনী শিশু বিদ্যাপীঠত পঢ়াইতো তালৈকে মন এই হ'ব হ'ব কাইলৈ এক চক্কৰ মাৰিম শংকৰদেৱৰ পৰা আৰম্ভ কৰিম কলিয়াবৰ কলেজত প্ৰসাদ খাই আমাৰ যাত্ৰা শেষ কৰিম হ'ব নহয় ঐ হ'ব নাই তোৰ আৰু শুনা কাইলৈ আহোঁতে ডি এছ এল আৰটো লৈ আহিবা লগত মোৰ এনেও ফেচবুকত ফটো কমি আছে হ'ব হ'ব জানাই নহয় ক'ত এই টেনচন নলৈ এইবিলাক তাতেই ফোনৰ বটন মাৰি আছে কি কৰা যায় কি কৰা যায় আইডিয়া হেল্ল' ঐ তোৰ ওলাই হ'লনে নাই এই আজি মই নাযাওঁ নেকি কি তহঁতৰ এইবোৰ স্বভাৱেই বেয়া পাওঁ প্লেন বনাই সদায় কেঞ্চেল কৰে ভাই শুনিতো লচোন কি হৈছে মোৰ কি হ'ল তোৰ এই ৰাতিপুৱাৰ পৰা অহা যোৱা কৰি আছোঁ লিটি নলওঁ হ'ব মই মুক্তাৰ পৰা ঔষধ লৈ যাম মই ঔষধ আনি খালোঁ আৰু আমি বনোৱা প্লেনটো তহঁতেই পূৰণ কৰ আৰু শুন না তহঁতে এনেই ক'ত ক'ত যাম বুলি ভাবিছ কি পাহৰিলি নেকি ক'ত যাম কৈছিলোঁ আমি এ নহয় ও এনেই সুধিলোঁ আৰু
অঁ ঠিক আছে। ইহঁতৰ লগত চলা প্লেন বনোৱাতকৈ নবনোৱাই ভাল। বিকাশক ফোন এটা মাৰোঁ। আপুনি কল কৰি থকা ব্যক্তিজন অন্য এটা কলত ব্যস্ত হৈ আপুনি কল কৰা নম্বৰটো বৰ্তমান নেটৱৰ্কৰ বাহিৰত আছে। আজি বাৰু বেঙেনা খাম নেকি? নাই নাই বেঙেনা খাব নোৱাৰো দেই, লাগিলে সৰস্বতী পূজাৰ খিচিৰিকে খাম, তথাপিও বেঙেনা নেখাওঁ। প্লিজ অকণমান দিয়া না, আৰু অকণমান দিয়া। এই আৰু কিমান দিম, আৰু অকণমান দিলেহে ভাল লাগিব। ভাল লাগিছেনে? প্লিজ আৰু অকণমান হাঁহি দিয়াচোন, মজা, এহ মজা হৈছে। হৈছেনে? এই অকণমান বঢ়িয়া, মানে ৰৈ আছো মই। প্লিজ আৰু অকণমান হাঁহি দিয়া, এইবাৰ ভালকৈ উঠোৱা দেই, মই আৰু বেছি সময় থাকিব নোৱাৰো। মজা মজা বঢ়িয়া। ও কুলিজাজনীক ইমান মৰম লাগিছে, আমাৰ কেতিয়াও পাত্তা নাপাব দেখোন আমাৰ কুলিজাজনীৰ লগতো। ঐ এইবাৰ দুখনমান থিয় হৈ পেলাই মাৰিবাচোন হা। অঁ ঠিক আছে উঠা। ৰ'ব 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 ৰ'ব, বহুত গৰম, উঠা এতিয়া। বঢ়িয়া হৈছে। অ' সেইকাৰণে বেটাই আজি ফোন ৰিচিভ কৰা নাই, ৰথুক দি আছো। চাওঁ কেনেকুৱা হ'ল, চাওঁ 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 কেনেকুৱা হৈছে। ভাল হোৱা নাই মোৰ, কিবা লাগি আছে। তেতিয়াহ'লে মই মোৰ ছেটিংছটো মিলাই তোমাক মাৰি আছোঁ, তুমি আগলৈ যোৱা। ৰাজু তই ফোন মাৰিছিলি ন মোলৈ, এই মোবাইলটো মোৰ চাইলেণ্ট হৈ আছিলোঁ, মানে গমেই নাপালোঁ। খবৰ ভালনে? ভাল, ঠিক আছে, মই ইয়াৰ লগত এক মিনিট কথা পাতিলোঁ। মোবাইল চাইলেণ্ট আছিলে ন তোৰ, হা? এয়াই তোৰ শিশু বিদ্যাপীঠ? নহয় নহয়, লগ পামতো সন্ধিয়াকে শিশু বিদ্যাপীঠ, তোমালোক লাগা দিয়া, মই আহিছোঁ হা, লগ পামতো। ঠিক আছে। ফটো উঠা ফটো উঠা। এইখন দেখোন পুনীতৰ গাড়ী, অ' সেইকাৰণে সি মোক সুধি আছিল ক'ত ক'ত যাবি। ৰ বৰ ধুনীয়া বনাইছে চাগে ৰোলটো। ৰাজু বহা। এয়াই চাগে তোৰ অহা যোৱা ন? তোক কৈছিলো এইচোন টেবলেট খালো নহয়, পেটৰ বিষ ভাল হৈ গ'ল মোৰ। তোমাৰ পেটৰ বিষ মই গম পোৱা নাই, ইহে সঁচা মোক এটা পেটৰ বিষ কৰিব, সেইকাৰণেতো এতিয়া সি ৰোল মাৰিব পাৰিছে ন। ৰাজু তুমিও কিবা এটা খাই লোৱা, অৰ্ডাৰটো কৰা। আজি নাখাওঁ দিয়া, মোৰ বেলেগ জেগাত টেণ্ডাৰ পেলাব আছে নহয়, আৰু তোৰ পেটৰ বিষ ন, সন্ধিয়া লগ কৰিবি, আমাৰ ঘৰৰ পৰা পেটৰ বিষৰ টেবলেটকেইটা লৈ যাবি, তোমালোকে খোৱা ৰোল, মই আহিছোঁ দিয়া। অহ আপোনাক বেঙেনা দিলে মানে, দিবই, আজি বাৰু গাৰ্লফ্ৰেণ্ডৰ লগত নগৈবা আপোনাৰ লগত যাবনে? তাকেহে, সৰস্বতী পূজাবলৈ জানেই আপুনি, বাৰু ঠিক আছে আপুনি খিচিৰি খাওকগৈ, হয় যাওক। আৰু আপোনালোকৰ জানেই সৰস্বতী পূজা মানে সুন্দৰী প্ৰতিযোগিতা, তেতিয়া ঠিক আছে আমি যাওঁ সুন্দৰীৰ ওচৰলৈ, আহক। মোৰ মানে কিবা স্কিমতে কৰিব নোৱাৰোগৈ।
প্ৰথমতে আপোনাৰ দেখো আমাৰ চাৰিফালৰ পৰিবেশটো প্ৰথমতে দেখো আমাৰ পৰিবেশটো চাৰিফাল চাৰিফালে উঠি প্ৰথমতে দেখো আমাৰ পৰিবেশটো চাৰিফাল এ তৰিকা আহক আমাৰ প্ৰথমতে দেখো আমাৰ পৰিবেশ চাৰিফাল পৰিবেশ চাৰিফাল চাৰিফালৰ পৰিবেশটো তাৰপিছত কচোন পালে কমেন্ট কৰি জনাব হাই ফ্ৰেণ্ডছ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো অহা অলপ পলম হ'ল আপোনালোকে বেয়া নাপাব আমাৰ নতুন ভিডিঅ' আকৌ আহিব তাৰ আগতে ভিডিঅ'টো শেষ হোৱাৰ আগত এতিয়ালৈকে যদি লাইক কৰা নাই কৰকহে কমেণ্টটো কৰা নাই যদি কমেণ্ট কৰিব ছাবস্ক্রাইব কৰিব আকৌ শ্বেয়াৰো কৰিব আহিছোঁ নতুন ভিডিঅ' লৈ পেলাই লগ পাম ঠিক আছে বাই বাই বাই